নমস্কাৰ বন্ধুসকল, আসাম ফাৰ্মিং ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এটা নতুন ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম মানে মোৰ লোকেল মুৰ্গীখিনি মই কেনেকৈ ৰাখিছোঁ আৰু মানে কাহ যে হৈছিলে, কফৰ এটা প্ৰব্লেম হৈছিলে, কফ হৈছিলে লোকেল মুৰ্গীখিনি। তো কফ হ'লে কি মেডিচিন দিব লাগে, কেনেকৈ আমি ৰাখিব লাগে, কফ হ'লে ভাল কৰিব পাৰি নে নাই, বা নেচাৰেলি কৰিব লাগিব নে বা মেডিচিন কি মেডিচিন আমি খুৱাব লাগে, তো গোটেইখিনি আপোনালোকক জনাই দিম। আৰু আপোনালোকে চাই থাকিব। গতিকে আপোনালোকৰো যদি ভৱিষ্যতে বা এতিয়া বৰ্তমান যদি হৈ আছে এই প্ৰব্লেমটো লোকেল মুৰ্গীৰ ক্ষেত্ৰত, এইটো কেনেকৈ ভাল কৰিব কি নাই আপোনালোকে জানিব পাৰিব ঠিককৈ। মই নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই আপোনালোকক জনাম মই যিখিনি কৰিছিলোঁ। বন্ধুসকল দেখিছে, এইখিনিয়ে মোৰ লোকেল মুৰ্গীখিনি, এইখিনি মই মুকলিভাৱে পালন কৰি আছোঁ। ইয়াতে আপোনাৰ লোকেল মতা কুকুৰা আপোনাৰ 3টামান আছে, 3টা ৰাখিছিলোঁ আৰু বাকী সৰু সৰু আৰু কেইটামান লাগে মানে, সেইকাৰণে মই এই সৰু সৰু এইকেইটা দেখিছে মতা 2টা, এনেকৈ আৰু 4টামান তুলিছোঁ। ডাঙৰ কৰিব বিচাৰিছোঁ আৰু 4টামান, মানে টোটেল 7টামান মতা কুকুৰা ৰাখিম মুৰ্গীখিনিৰ লগত, কাৰণ কণীখিনি পোৱালি প্ৰডাকশ্যনৰ কাৰণে ৰাখিব লাগিব। আৰু এইখিনি কুকুৰাই মোৰ কণী পাৰি আছে অলৰেডি। ডেইলি আপোনাৰ 10জনী মানে কণী পাৰিছে আৰু বৰ্তমান 10জনী 12জনী কেতিয়াবা 13জনী তেনেকৈ পাৰে, কিন্তু অলপ দিন গেপ দি আকৌ পাৰে, তেনেকৈ কৰি আছে পাৰি আছে। বাকীখিনি অলপ সৰু সৰু পোৱালি হৈ আছে, সেইখিনি আৰু অহা মাহৰ পৰা ষ্টাৰ্ট কৰিব নেকি পৰা, 5 মাহ সম্পূৰ্ণ হৈ গৈছেতো। তুমিও দিবা নেকি? তুমিও দিবা কুকুৰা চাউল দিয়া। লগতে ছাগলীকেইটাইও খাইছেহি। আৰু বন্ধুসকল, মই আপোনালোকক জনাওঁ যে মোৰ এই মুৰ্গীখিনি আপোনাৰ কি হয়, মুৰ্গীৰ ক্ষেত্ৰত মানে লোকেল মুৰ্গীৰ ক্ষেত্ৰত আপোনাৰ এটা কাহৰ প্ৰব্লেম আহে, মানে কফ হয়, যিটো ডিঙি ঘেৰঘেৰো কৰি থাকে আৰু কাহে, মানুহে কহাৰ নিচিনা অলপ অলপ কাহে। আৰু এই বস্তুটো হয় আপোনাৰ যেতিয়া আপোনাৰ ঠাণ্ডা দিনত বা গৰম দিনতেই হওক বা ঠাণ্ডা দিনতেই হওক, বৰষুণত যেতিয়া তিতে, ঠাণ্ডা গৰম দিলে বা ৰ'দ দিলে, এইকেইটা মাহত হয় মানে আপোনাৰ কি হয়, বিশেষকৈ এই প্ৰব্লেমটো আপোনাৰ ফাগুন মাহৰ পৰা ষ্টাৰ্ট কৰি আপোনাৰ এই বহাগ মাহলৈকে এই প্ৰব্লেমটো আহিব পাৰে। কাৰণ কেলৈ ঠাণ্ডাও ৰাতি বহুত ঠাণ্ডা হৈ যায়, আৰু গৰম দিনত হ'লে গৰম হয়, আৰু বৰষুণো দি দিয়ে। এইকেইটা দিনত বৰষুণ দিলে বৰষুণত তিতি যায়, বৰষুণত তিতাৰ লগে লগে আপোনাৰ এই ছাগলী যেনেকৈ হয় চৰ্দি কাহ মানুহৰ যেনেকৈ হয়, তেনেকৈ কুকুৰা মুৰ্গীবিলাকৰো হয়। তো সেই মুৰ্গীবিলাক হোৱাৰ পৰা আপুনি বচাই ৰাখিব হ'লে এটা কাম কৰিব লাগিব, যদি প্ৰিকশ্যন আমি ল'ব লাগিব। সেই প্ৰিকশ্যনটো প্ৰথম কথাটো হ'ল, প্ৰিকশ্যন ল'বলৈ হ'লে প্ৰথম আমি মুৰ্গীখিনি সেই ঠাণ্ডা দিনকেইটাত গৰম দিন মানে যিকেইটা দিনত মানে এই ফাগুনৰ পৰা বহাগ মাহলৈকে যেতিয়া বৰষুণটো দিয়ে, বৰষুণ দিওঁতে আমি মুৰ্গীখিনি ঘৰতে মানে বৰষুণ দিয়া দিনা বান্ধি থ'ব লাগিব, মানে মেলি দিব নালাগিব। বৰষুণ যেতিয়া শেষ হৈ যাব বা ৰ'দ দিব, তেতিয়াহে আপুনি মেলি দিব লাগিব, মানে তিতিব দিব নালাগিব। আৰু এই বৰষুণৰ যিটো পানী হয়, সেই পানীটো খাবলৈ দিব নালাগিব। তো সেইটো খোৱাৰ লগে লগে মুৰ্গীখিনি প্ৰব্লেমটো আহি যাব পাৰে। আৰু লগতে কি হয়, যেতিয়া আপোনাৰ ফাৰ্মখনৰ মানে ফাৰ্মখন যদি চাফা নকৰে, লেতেৰা হৈ থাকে, ইহঁতৰ মলবিলাক তাত থাকি গোটেই ধূলি যদি হৈ যায়, ফাৰ্মখন বেছি ধূলি হয়, তো ফাৰ্মৰ ভিতৰত সেই ধূলিত থাকিলেও আপোনাৰ এই কফটো হয়। তো সেইখিনিৰ পৰা বচাই ৰাখিব লাগিব। আৰু ৰাতি হোৱাৰ লগে লগে আমি কি কৰিব লাগিব, সেইকেইটা দিনত যিহেতু গৰম দিনত হ'লে গৰম হয়, ৰাতি হ'লে ঠাণ্ডা হৈ যায়, ৰাতি ফাৰ্মখনৰ চাৰিওকাষে অলপ মানে বতাহ সোমাব নোৱাৰাকৈ অলপ গৰম এটা টেম্পাৰেচাৰটো বজাই ৰাখিবৰ কাৰণে এনেকৈ ঢাকি দিব লাগিব। মই এইখনে ঢাকি দিওঁ, এতিয়া দিনত কাৰণে মই এইটো তুলি থোৱা আছে, তেনেকৈ ঢাকি দিওঁ। আৰু ৰাতি মানে এইখন তললৈ নমাই দিওঁ, তেতিয়া অলপ ৰাতি যিটো ঠাণ্ডা হয়, সেই ঠাণ্ডাটো ফিল নকৰে। আৰু মোৰো হৈছিলে, মোৰ মুৰ্গীখিনি মই অলপ দিনৰ আগতে কি হৈছিলে, এই বৰষুণৰ বতৰটো মেলি দিছিলোঁ মানে, তো মেলি দিয়াৰ কাৰণে কাহ হৈছিলে। তো সেই কাহটো কেনেকৈ ভাল কৰিলোঁ, মুৰ্গীখিনি অলপ ডিঙিটো ভেক ভেক কৰি থাকে, কফ ওলাই থাকে, কফ পেলাই কৰি এনেকুৱা অৱস্থা কৰি থাকে মানুহৰ নিচিনাই। তো এতিয়া মই কি কৰিলোঁ, এটা মেডিচিন আনি কিনি খোৱালোঁ। সেই মেডিচিনটো মই আপোনালোকক জনাই দিছোঁ, কি মেডিচিন খোৱালোঁ। এইটো চাওক, এইটো মেডিচিন খুৱাব, আপোনালোকেও খুৱাব। মই এক্সপিৰিয়েঞ্চটো নিজৰ ফালৰ পৰা কৈছোঁ, মই ইয়াৰ পৰা ভাল ৰিজাল্ট পালোঁ। ভি কফেক্স বুলি কয়। এইটো আপোনাৰ
500 ml এটা আনিছিলোঁ মই, 236 হয়, বেছি নহয়। আৰু এইটো আপুনি এইটো মই পানীৰ লগত মিলাই কিনি খুৱাইছিলোঁ। আৰু যিহেতু মুৰ্গীখিনিক মই পানী দিয়াৰ ব্যৱস্থাটো সৰুৰ পৰাই কৰি আহিছোঁ, পানী খোৱাৰ, পানীৰ লগত মানে যিকোনো মেডিচিন মিলাই দিয়াৰ। আৰু সেইকাৰণে মানে মুৰ্গীখিনি যেতিয়া মেডিচিন দিওঁ মই, তেতিয়া বান্ধি ৰাখোঁ সেইকেইদিনত। তো বান্ধি ৰাখিলে মানে ধুনীয়াকৈ ইহঁতি খাব পাৰে। বন্ধুসকল, এই ভি কপেক্স যিটো হয়, এইটো মেডিচিনটো 1 ml 1 লিটাৰ ৱাটাৰ, মানে 1 লিটাৰত 1 ml দিব লাগে। আৰু এইটো আপোনাৰ 3 দিনৰ পৰা 5 দিনলৈকে আমি খুৱাই থাকিব লাগে। আপোনাৰ এইটো CRD যিটো বেমাৰ হয়, এইটো যিটো CRD বুলিও কয়, এইটো যিটো কফৰ মানে ডিঙি ঘেৰঘেৰণিটো আৰু কাহ কফ যিটো হয়, তো সেইখিনি গোটেইখিনি ভাল হৈ যায় এইটো বেমাৰ, এইটো খোৱালে। মোৰ মুৰ্গীখিনি ভাল হৈ গ'ল, এতিয়া বৰ্তমান কফ নায়েই। মুৰ্গীখিনি ডিঙি যিটো ঘেৰঘেৰণি হৈছিলে সেইটোও ভাল হৈ গ'ল। আৰু দেখিছে, এইটোত দেখিছে, এই সৰু সৰু পোৱালিকেইটা, এইকেইটাতো সেই বেমাৰ হৈ কিনি উঠিছে আৰু এতিয়া, নহ'লে একদম পূৰা হেৰি হৈ গৈছিলে, উইক হৈ গৈছিলে। তো এইটো আপুনি মই ভাল নোহোৱালৈকে দি থাকিব, ইয়াতে দিয়ে, কিন্তু ইনষ্ট্ৰাকশ্যনটো যিটো দিছে, এইটো আপোনাৰ 3 দিন 3 to 5 ডেইজলৈকে দিছে, কিন্তু আপুনি ভাল নোহোৱালৈকে খুৱাই থাকিব পাৰে। মই এইটো আপোনাৰ সেই 5 দিনমান খোৱালতে ভাল হৈ গ'ল বাৰু, ভাল হ'বই এইটো, ভাল মেডিচিন হয়। ভি কফেক্স, আকৌ এবাৰ চাই লওক, ভি কফেক্স, এইটো আপোনাৰ CRD মুৰ্গীৰ আৰু কফ হয় যি হয়, সেইটো কাৰণে আপুনি খুৱাব পাৰে। লগতে আপুনি যদি বেছি ভাল নাপায়, তেতিয়াহ'লে এটা লগত এণ্টিবায়'টিকো খুৱাব পাৰে, টেট্ৰাচাইক্লিন বা অক্সিমাইচিন বুলি সেনেকৈ, কিন্তু নোখোৱালেও হৈ যায়, মইতো খোৱা নাছিলোঁ। আৰু লোকেল মুৰ্গী যিহেতু ষ্ট্ৰং থাকে, আৰু ইহঁতৰ ইমিউন ছিষ্টেমটো বহুত ভাল হয় বাকী ব্ৰইলাৰ বা সোণালী মুৰ্গীতকৈ, তো সেই গতিকে সিমানখিনি অসুবিধা নহয়। আৰু কিন্তু আপোনালোকে এইকেইটা মাহত লক্ষ্য কৰি ৰাখিব লাগিব পূৰা লোকেল মুৰ্গীৰ ক্ষেত্ৰত। এইকেইটা মাহেই হৈছে আপোনাৰ লোকেল মুৰ্গীৰ ধ্বংস হৈ যোৱাৰ সময়, লোকেল মুৰ্গীৰ বেমাৰ লগাৰ সময়। আৰু এবাৰ যদি বেমাৰ লাগি যায়, তেতিয়াহ'লে আৰু লোকেল মুৰ্গী আপোনাৰ সেই যিটো ফাৰ্মত আছিলে, আপোনাৰ গোটেই ফাৰ্ম ধ্বংস হৈ যাব। তো সেই গতিকে এইকেইটা মাহত আমি অধিক গুৰুত্ব দিব লাগে, এই জেঠ মাহলৈকে দিব লাগিব কিন্তু গুৰুত্বটো দেই। জেঠ মাহৰ পিছৰ পৰা সিমানখিনি বেমাৰ নহয়, জেঠ মাহলৈকে যদি আপোনাৰ মুৰ্গীখিনি বাচি যায়, তাৰপিছত আপোনাৰ প্ৰব্লেম নাই। আপোনাৰ এই ফাগুনৰ পৰা ষ্টাৰ্ট হৈ জেঠ মাহলৈকে, যিহেতু এইকেইদিন ঠাণ্ডা গৰম হৈ থাকে, টেম্পাৰেচাৰটো আপ ডাউন হৈ থাকে, তো সেই গতিকে আৰু বন্ধুসকল, আৰু বেছি দীঘল নকৰোঁ মই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আৰু যদি আপোনালোকে কিবা মানে অনুভৱ আছে আপোনালোকৰ, বা আপোনালোকে কিবা জনাব বিচাৰে মোক, বা আৰু যদি ইয়াতকৈ ভাল মেডিচিন আছে মুৰ্গীৰ কফৰ ক্ষেত্ৰত, আপোনালোকে যদি এক্সপিৰিয়েঞ্চ আছে, অনুগ্ৰহ কৰি মোক কমেণ্টত জনাব। ধন্যবাদ।